বিচ্ছেদৰ বতৰৰে সংবাদ শীৰ্ষত আছে ঐশ্বৰ্য ৰায় বচ্চন। যিকোনো মুহূৰ্ততে অভিষেক বচ্চনৰ সৈতে ঐশ্বৰ্যৰ বিচ্ছেদ হ'ব বুলি বাৰম্বাৰ প্ৰচাৰিত হৈছে খবৰ। বতৰ অনুসৰি অভিষেকৰ সংগ ত্যাগ কৰি মাতৃগৃহত থিতাপি লৈছে ঐশ্বৰ্যই। বচ্চন পৰিয়ালৰ সৈতেও সম্পৰ্ক ছেদ কৰিছে ঐশ্বৰ্যই। এনে নানা চৰ্চাৰ মাজতে প্ৰকাশ পাইছে বলিউডৰ সবাতোকৈ চহকী অভিনেত্ৰীৰ তালিকা। উক্ত তালিকা অনুসৰি একালৰ বিশ্ব সুন্দৰী ঐশ্বৰ্য আৰু জয়া বচ্চন হৈছে বি টাউনৰ সবাতোকৈ চহকী জুটি। তেওঁলোক দুগৰাকীৰ মুঠ সম্পত্তিৰ পৰিমাণ হৈছে 776 কোটি টকা। অৰ্থাৎ চহকী অভিনেত্ৰীৰ তালিকাত তেওঁলোক অপ্ৰতিদ্বন্দ্বী হৈ আছে। আনহাতে তালিকাৰ দ্বিতীয় স্থানত আছে প্ৰিয়ংকা চোপ্ৰা। এতিয়া বলিউডৰ সবাতে হলিউডতো ব্যস্ত হৈ থকা প্ৰিয়ংকাৰ মুঠ সম্পত্তিৰ পৰিমাণ কমেও 620 কোটি টকা। ধনী নায়িকাৰ তালিকাত তৃতীয় হৈছে কৰীণা কাপুৰ। এতিয়ালৈ কৰীণা প্ৰায় 517 কোটি টকাৰ মালিক। বলিউডৰ ব্যস্ত নায়িকা অনুষ্কা শৰ্মাও ধনী অভিনেত্ৰীৰ তালিকাত আছে। তেওঁ অৱশ্যে আনসকলৰ তুলনাত বহু পিছ পৰি আছে। ক্ৰিকেটাৰ বিৰাট কোহলিৰ পত্নী অনুষ্কাৰ সম্পত্তিৰ পৰিমাণ 255 কোটি টকা। মুঠতে তেওঁলোকে অভিনয় প্ৰতিভাৰে ঘটিছে অজস্ৰ ধন। প্ৰতিভাৰ বাদৌলত গঢ়িছে দৌলতৰ সাম্ৰাজ্য।